চকুৰে পতে কিনো আশা দিলি ৰাজপথত খগেন জুবিনৰ বিহু নামেৰে ধেমালি বুকু জ্বলাই জ্বলাই মুকে নথগিবি মোৰ জানো আকাশখন ধুনীয়া মোৰ জানো তৰাৰে জিলিকা এসময়ত দুই যুগলবন্দীৰ বিহু নামে অসমীয়াৰ হৃদয়ত স্থান লৈছিল দুয়োৰে বিহু নামে নচুৱাইছিল দৰ্শকক 20 বছৰ একেলগে মঞ্চত গীত গাইছিল শিল্পীদ্বয়ে মঞ্চত নহয় সোমবাৰে মহানগৰীৰ ৰাজপথত দুয়োকে দেখা গ'ল অনন্য ৰূপত পুনৰ যেন পুৰণি ছন্দ ঘূৰাই পালে দুয়োৱে বৰষুণত দুয়ো মজগুল হ'ল বিহু নাম জোৰাত লকডাউনত ঘৰত সোমাই আমনি লগাত খগেন গগৈক লগ কৰিবলৈ ওলাই আহিছিল জুবিন জুবিনৰ লগত বিহু নাম গাই ধেমালি কৰাৰ মুহূৰ্তখিনি কেমেৰাত ধৰি ৰাখিলে খগেন গগৈয়ে লগতে দুয়োৱে ধৰি ৰখা কিছু আলোকচিত্ৰ দেখা গ'ল খগেন গগৈৰ ফেচবুক পোষ্টটোত জুবিন গাৰ্গক প্ৰথম বিহু গাবলৈ শিকাইছিল বিহু শিল্পী খগেন গগৈয়ে এই কথা অসমৰ বিভিন্ন মঞ্চত কৈ আহিছে জুবিনে দুয়োৰে যুগলবন্দীৰ প্ৰথম বিহু কেছেট আছিল উজান পিৰিতি দেখিছেনে খগেন গগৈ এতিয়াও সেই পজিটিভ মানুহ এজন ইমান দুৰৱস্থাৰ মাজতো জাপি লৈ ছাৰ খগেন গগৈ এতিয়াও বিহু গাই আছে ৰাস্তাৰ মাজত লগত মই আছো পুৰণি দিনকেই যেন ৰোমন্থন কৰা হ'ল সোমবাৰে ৰাজপথত পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ